নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ সেউজ প্ৰেমী বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজিৰ ভিডিঅ'টো হৈছে প্লান্ট ৰিপৰ্টিঙৰ ওপৰত কিন্তু তাৰ আগতে এইখিনি আপোনালোকক দেখুৱাওঁ যিহেতু এইখিনি মই বৰ্তাৰ ঘৰৰ পৰা যে কাটিং আনিছিলোঁ আপোনালোকক কৈছিলোঁ সেই ইম্প্ৰেশ্যনৰ কাটিংখিনি খুব ধুনীয়াকৈ লাগি গ'ল আৰু এতিয়া ফুলিবলৈ আৰু আৰম্ভ কৰিছে নিজে কাটিং কৰা ফুল এজোপা যেতিয়া ফুলি উঠে সেই ভাল লগাখিনি আপোনালোকে ভালদৰেই বুজি পায় সেইকাৰণে দেখুৱাইছোঁ অকণমানি এই পটটোতে মই 3টা কাটিং লগাইছিলোঁ তিনিওটাই খুব ধুনীয়াকৈ লাগিছে আৰু এইটো হৈছে যিটো ভেৰিগেটেড ছান ইম্প্ৰেশ্যন তাৰ কাটিং আচলতে এনেধৰণৰ ফুলবিলাক খুব সোনকালে বেয়া হৈ যায় আৰু সেইকাৰণে পাৰিলে আমি এটাতকৈ অধিক পুলি বনাই থ'ব লাগে নিজৰ ওচৰত আজি যিহেতু মই প্লান্ট ৰিপৰ্ট কৰিবলৈ লৈছোঁ এইটো এটা ইজোৰাৰ প্লান্ট সেয়ে ভাবিলোঁ আপোনালোকৰ লগতো ৰিপৰ্টিঙৰ বিষয়ে দুটামান কথা পাতোঁ যেনে ধৰক ৰিপৰ্টিং কেতিয়া কিয় বা কেনেকৈ কৰিব লাগে এই প্লান্টটো ৰোৱা মোৰ এবছৰ 1.5 বছৰমানেই হ'ল সেয়ে মই আজি ৰিপৰ্ট কৰিম তাৰ লগতে এইটো হৈছে এটা ক্ৰটনৰ প্ৰজাতি যিটো মই ঠাণ্ডাৰ দিনত আনিছিলোঁ সেইকাৰণে ৰিপৰ্ট কৰা নাছিলোঁ আজি মই এই প্লান্টটোও ৰিপৰ্ট কৰিম গতিকে ওচৰত আনি দুয়োটা প্লান্টেই গোটাই ল'লোঁ ৰিপৰ্ট কেতিয়া কৰিব লাগে যেতিয়া আমি দেখিম যে গছজোপাত কিছুমান লক্ষণে দেখা দিয়ে আচলতে যেতিয়া আমি দেখিম যে গছৰ পাতবোৰ জ্বলি যাবলৈ আৰম্ভ কৰিছে বা গছৰ পাতবোৰ পৰিমাণতকৈ আকাৰটো সৰু হ'বলৈ আৰম্ভ কৰিছে বা আজি যদি আমি এটা প্লান্টত পানী দিছোঁ সেই প্লান্টৰ মাটিখিনি যদি কালিলৈ সম্পূৰ্ণৰূপে শুকাই কৰ্কৰীয়া হৈ থকা দেখোঁ তেতিয়াই আমি গম পাম যে এই প্লান্টটোক ৰিপৰ্টিঙৰ প্ৰয়োজন হৈছে এতিয়া এই ইজোৰাজোপাকে চাওক মাটিখিনিক সম্পূৰ্ণৰূপে শিপাই খামুচ মাৰি আগুৰি ধৰিলে এতিয়া আৰু ফুলজোপা বাঢ়িবৰ কাৰণে ঠাই নাই গতিকে এইটোৱেই হৈছে উচিত সময় এই গছজোপাক ৰিপৰ্ট কৰাৰ ৰিপৰ্টৰ খুবেই প্ৰয়োজন নহ'লে এজোপা ফুল নষ্ট হৈ যাবলৈ বেছি সময় নালাগে সেইকাৰণে ৰিপৰ্ট আমি কৰি দিব লাগে যিহেতু সীমিত ঠাই এটাত গছজোপা ডাঙৰ হ'বৰ কাৰণে আমি দিওঁ টাবটোৰ ভিতৰত গতিকে সেই টাবটোত যেতিয়া ঠাই নোহোৱা হৈ পৰে শিপাবোৰ বাঢ়িবৰ কাৰণে তেতিয়াই ৰিপৰ্ট কৰি দিব লাগে আৰু ৰিপৰ্ট কৰোঁতে সদায় মাটিখিনিৰ পৰা এনেকৈ খুব আলসুৱাকৈ কষ্ট নোপোৱাকৈ গছজোপাই শিপাবোৰৰ পৰা মাটিবোৰ বিচ্ছিন্ন কৰি দীঘল দীঘল যিবোৰ শিপা থাকে সেই শিপাবিলাকো মই অলপ অলপ কাটি দিছোঁ মই অলপ বেছি পৰিমাণতে কাটিছোঁ যিহেতু মই একেটা টাবতে ৰোপণ কৰিম যদি তাতকৈ ডাঙৰ টাব দিওঁ তেতিয়াহ'লে ইমান বেছিকৈ নাকাটিলেও হয় আৰু এই শিপাৰ এনেকৈ কটাৰ প্ৰক্ৰিয়াটোক শিপাৰ চুলি কটা প্ৰক্ৰিয়া বুলি কওঁ গতিকে শিপাবিলাক এনেকৈ ভালদৰে কাটি যেতিয়া আমি ফুলজোপা ৰোপণ কৰিম তেতিয়া নতুনকৈ আকৌ ফুলজোপা ডাঙৰ হ'বলৈ আৰম্ভ কৰে লগতে গছজোপাত যিবোৰ ঠাল ঠেঙুলি থাকে সেই ঠাল ঠেঙুলিবিলাকো মই অলপ অলপ এনেকৈ কাটি দিছোঁ যিহেতু এই সময়খিনি হৈছে বহুত বেছি ঠাণ্ডাও নহয় একেবাৰে বেছি গৰমো নহয় আৰু এই সময়খিনিয়ে হৈছে উচিত সময় আমি হাৰ্ড প্ৰুনিং বা ছফ্ট প্ৰুনিং আমাৰ সুবিধামতে আমি গছবিলাকত কৰি ল'ব পাৰোঁ যিকেইটা ডাল মই কাটিছিলোঁ সেই ডালকেইটাও মই পচাই চাম যিকেইটা বাচি যায় আৰু বহুতকেইটা পুলি মই তাৰ পৰা পাই যাম এই ফুলজোপাৰ সেয়েহে এই ডালকেইটাও মই পচাই দিম যিখিনি মাটি ওলালে টাবৰ পৰা সেই মাটিখিনিৰ পৰা শিপাবিলাকে যিহেতু খামুচ মাৰি ধৰি আছে গতিকে সেই শিপাবিলাক মাটিৰ পৰা খুব ভালকৈ এনেকৈ পৰিষ্কাৰকৈ আঁতৰাই পেলাই এই মাটিখিনি এদিনমানৰ কাৰণে এটা চোকা ৰ'দত দি পুনৰ যেতিয়া আমি ফুল ৰোপণ কৰিম তেতিয়া সেই মাটি ব্যৱহাৰ কৰিব পাৰিম সেইকাৰণে মাটিটো ৰ'দত দিয়াৰ খুবেই প্ৰয়োজন ফুলজোপা ৰোপণ কৰিবৰ কাৰণে মই লৈছোঁ এইখিনি মোৰ পুৰণা টাবত থকাই মাটি মই ৰ'দত ভালকৈ শুকুৱাই লৈছোঁ অলপমান সৰহ পৰিমাণত কেঁচুসাৰ লৈছোঁ আৰু তাৰ লগতে ধানৰ পতান লৈছোঁ ধানৰ পতান মোৰ ফুলবিলাকত থাকেই আপোনালোকে জানেই সেইটো কথা আৰু ধানৰ পতানে মাটিখিনিক খুব সাৰুৱা কৰি তোলে মই যিহেতু শিপাবিলাক হাৰ্ড প্ৰুনিং কৰিছোঁ সেইকাৰণে অলপমান সৰহকৈ হালধি দি লৈছোঁ মাটিখিনিত যিকোনো ফাংগিচাইড পাউডাৰো আমি ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়া শিপাবোৰ দীঘলকৈ কাটি লোৱাৰ কাৰণে ফাংগল ইনফেকশ্যন হোৱাৰ যিটো সম্ভাৱনা সেইটো কম হৈ পৰে একেটা টাবতেই যিহেতু মই ফুলজোপা ৰোপণ কৰিম সেইটো আছিলে এটা প্লাষ্টিকৰ টাবটো ভালকৈ ধুই মেলি লৈছোঁ আৰু প্লাষ্টিকৰ টাবত ড্ৰেইনেজ হ'লটো সদায়ে ভাল হ'ব লাগে মোৰ এই টাবটোত 5টামান ফুটা মই ৰাখিছোঁ যিহেতু মাটিৰ টাবে পানী শোষণ কৰিব পৰা যিটো ক্ষমতা সেই ক্ষমতাটো ৰাখে
কিন্তু প্লাষ্টিকৰ টাবত নাথাকে সেই ক্ষমতাটো সেইকাৰণে প্লাষ্টিকৰ টাবত আমি যেতিয়া ফুলজোপা ৰোপণ কৰিম তেতিয়া সেই কথাটো বিশেষভাৱে আমি মন কৰিব লাগিব যাতে যিখিনি বেছি হৈ যোৱা পানী সেই পানীখিনি যাতে সহজতে ওলাই যাব পাৰে তাৰ কাৰণে সেই যিটো ব্যৱস্থা ড্ৰেনেজ হোলটো সেইটো খুব ভালকৈ আমি কৰি ল'ব লাগে টাবটোৰ ভিতৰত এনেকৈ মাটিখিনি দি ফুলজোপা তাৰ মাজতে দি পেলাই মই ৰোপণ কৰিলোঁ এতিয়া মই এই ক্ৰটনটো ৰিপৰ্ট কৰিম ক্ৰটনটো মই নাৰ্চাৰী পটটোতে ৰাখি থৈছোঁ ইমান দিনে আৰু আজি এইটোকো ৰিপৰ্ট কৰিম একেখিনি মাটিয়েই ল'ম কিন্তু তাত মই অলপমান বালি মিহলাই ল'ম কিয়নো ক্ৰটন হৈছে ইনডোৰ প্লাণ্ট আৰু ইনডোৰ প্লাণ্টছবিলাকে ৱেল ড্ৰেইন চইল বিচাৰে ৱেল ড্ৰেইন চইল প্ৰত্যেকজোপা ফুলেই বিচাৰে কিন্তু ইনডোৰ প্লাণ্টছসমূহে অলপ বেছিকৈ বিচাৰে সেইকাৰণে বালি অলপমানো মিহলাই লৈছোঁ মাটিখিনিত খুব লাহে লাহে এনেকৈ তলফালে নাৰ্চাৰী পটটো টেপি টেপি গছজোপাৰ গুৰিটোত ধৰি আলসুৱাকৈ টানিব লাগে তেতিয়া গছজোপাই কষ্ট নাপায় শিপাখিনি এই গছজোপাৰো চাওক ক্ৰটনটোৰো গোটেই পটটো আগুৰি ধৰিলে আৰু এইটোৱেই হৈছে উচিত সময় ইয়াকো ৰিপৰ্ট কৰাৰ নতুন গাৰ্ডেনাৰসকলে এনেধৰণেৰেই নতুন টাবত ৰোপণ কৰিব পাৰে কিন্তু মই যিহেতু এই মাটিখিনি অকণমান টান পাইছোঁ সেইকাৰণে মই শিপাবিলাক তেনেকৈ চাফা কৰি এই ফুলজোপাও ৰিপৰ্ট কৰি ল'লোঁ যিখিনি মাটি ওলাইছিলে টাবৰ পৰা সেই মাটিখিনি এনেকৈ এদিনমানৰ কাৰণে এটা চোকা ৰ'দত শুকুৱাই লৈছোঁ পুনৰ ব্যৱহাৰৰ উপযোগী কৰি তুলিবলৈ এই প্লাণ্টটো মই নতুনকৈ আনিলোঁ ক্ৰাছুলা ওভাটা আৰু ভাল লগা কথাটো কি জানেনে এইজোপা আনোতে সেউজীয়া আছিলে কিন্তু এতিয়া নতুনকৈ ওলোৱা পাতবিলাক ভেৰিগেশ্যন আহিছে সেইকাৰণে আপোনালোককো দেখুৱাই দিলোঁ যিটো দেখি মোৰ খুব ভাল লাগিছে এই সময়খিনিত আমি টাববিলাকত আৰু এটা কাম কৰিব লাগে যিটো নেকি আমি এনেধৰণৰ কিছুমান বনৰীয়া ঘাঁহ বন প্ৰায়েই আমাৰ টাববিলাকত গজি উঠা দেখোঁ সেই ঘাঁহ বনবিলাকে মাটিখিনিত আমি যিটো সাৰ দিওঁ ফুলজোপাই পাবৰ কাৰণে সেই সাৰখিনি খাই পেলাই যাৰ কাৰণে নেকি ফুলজোপাই পাব লগা পোষক তত্ত্বটো লাভ নকৰে সেইকাৰণে এনেধৰণৰ ঘাঁহ বনবিলাকো আমি সময়ে সময়ে চাফা কৰি থাকিব লাগে আৰু মই এতিয়া 3টা প্লাণ্ট ৰিপৰ্ট কৰিলোঁ এইটো হৈছে এটা এপল ক্ৰটনৰ প্ৰজাতি হালধীয়া ৰঙৰ যিটো মই অলপমান একাষৰীয়া কৰি ৰাখিছিলোঁ কিন্তু যেতিয়া দেখিলোঁ ইয়াত নতুনকৈ আকৌ কোষপাত ওলাইছে সেইকাৰণে মই সৰু এনেকুৱা টাব এটাতে এতিয়া ৰিপৰ্ট কৰিছোঁ ৰিপৰ্ট কৰাৰ পাছত যিকোনো ফুলৰে ৰিপৰ্টিং যেতিয়া আমি কৰোঁ তেতিয়া মাটিখিনিত শেষত খুব ভালকৈ এনেকৈ পানী দি দিব লাগে যিহেতু নতুন মাটি দিছোঁ তাত কিছুমান ছিন্ন ক্ষুদ্ৰ থাকি যাবও পাৰে সেইকাৰণে সেইখিনিক পূৰ্ণ কৰিবৰ কাৰণে মাটিখিনি যাতে তলফালেদি বৈ যাব পাৰে তেনেধৰণেৰে পানী আমি দিব লাগে মাটিখিনিত আৰু তেনেকৈ পানী দি লোৱাৰ পাছত 5 দিন নাইবা 7 দিনমানৰ কাৰণে এটা ছাঁ ঠাইত আমি ফুলজোপা ৰাখি থ'ব লাগে যেতিয়া সেই ফুলজোপাই নতুনকৈ আকৌ ঠন ধৰি উঠিবলৈ আৰম্ভ কৰে তেতিয়া গছজোপাই বিচৰা পৰিৱেশ এটাত আমি যদি ৰাখি দিওঁ তেতিয়াহ'লে সেই ফুলজোপাৰ ৰিপৰ্ট কৰাৰ পিছতো নষ্ট হৈ যোৱাৰ কোনো সম্ভাৱনা নাথাকে গতিকে আজি আপোনালোকৰ লগত ৰিপৰ্টিঙৰ বিষয়ে অকণমান কথা পাতিলোঁ আশা কৰোঁ আপোনালোকে ভাল পালে যিসকলে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে আপোনালোকক ধন্যবাদ ভালে থাকক